হাৰিয়ানাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আন্তঃৰাষ্ট্ৰীয় গীতা মহোৎসৱত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকী হাৰিয়ানাত উপস্থিত হৈছে মুখ্যমন্ত্ৰীগৰাকীক ভিজুৱেল আহিছে দেখুৱাইছোঁ আন্তঃৰাষ্ট্ৰীয় গীতা মহোৎসৱত অংশগ্ৰহণ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হাৰিয়ানাত উপস্থিত হৈছেগৈ আৰু গীতা মহোৎসৱত অংশগ্ৰহণ কৰিছে হাৰিয়ানাত উপস্থিত হোৱাৰ পিছতে তাত থকা যিসকল অসমীয়া লোক আছে তেওঁলোকে গামোচা দিছে গামোচা পিন্ধাইছে আৰু গীতা মহোৎসৱ আছে হাৰিয়ানাত গতিকে সেই উপলক্ষে তাত উপস্থিত হৈছেগৈ মুখ্যমন্ত্ৰীগৰাকী আৰু তেওঁক গোটেই তাত যি এই অনুষ্ঠানৰ উপৰিও এই স্থানত যেনেধৰণে আয়োজন কৰা হৈছে সেই আয়োজন সন্দৰ্ভত তেওঁক জনাই থকা হৈছে আৰু তেনেধৰণে তেওঁ আগবাঢ়ি গৈ আছে তেওঁ কুৰুক্ষেত্ৰ ব্ৰহ্ম সৰোবৰত এই গীতা মহোৎসৱ অনুষ্ঠিত হৈছে কুৰুক্ষেত্ৰ ব্ৰহ্ম সৰোবৰত গীতা মহোৎসৱ অনুষ্ঠিত হৈছে আৰু তাত অংশগ্ৰহণ কৰিবলৈ গৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সংবাদ মাধ্যমৰ লোকো আছে আৰু তেওঁ সকলোকে এনেধৰণে সকলোৱে তেওঁক সম্ভাষণ জনাইছে আৰু তেওঁ সকলোকে খুব সুন্দৰভাৱেৰে তাত কথা বতৰা দেখিবলৈ পোৱা গৈছে আৰু এটা পৰিৱেশ আমি দেখুৱাইছোঁ এই পৰিৱেশ য'ত কেইটা কৈছোৱেই যে কুৰুক্ষেত্ৰৰ ব্ৰহ্ম সৰোবৰত যি গীতা মহোৎসৱ আয়োজন কৰা হৈছে তাত সাংস্কৃতিক অনুষ্ঠান চলি আছে আৰু যি ধৰণে তাত ব্যৱস্থা খুব সুন্দৰভাৱে এক অনুষ্ঠানৰ তাত যিহেতু আয়োজন কৰা হৈছে সেই অনুষ্ঠান লগতে সেই অনুষ্ঠান চাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু সকলোকে এনেধৰণে তাত যিহেতু অসমৰ লোক আছে গতিকে প্ৰত্যেককে মাত লগাই তেওঁ আগবাঢ়ি গৈছে আৰু জনাই যাম ইয়াৰ পৰৱৰ্তী সময়তে সংবাদ মাধ্যমক সম্বোধন কৰি তেওঁ ভাষ্য প্ৰদান কৰিবৰণি জনোৱা হৈছে বহুত আচ্ছা লগা য' তৰিকা গীতা মহোৎসৱ পালন কৰা যা ৰহে এই বহুত গৰ্ভ কি বাট হে মহানুভতা থাক হাৰিয়ানাৰ চৰকাৰৰ মহানুভৱতা যে অসমক মাতিছে এই কথাটো উল্লেখ কৰিছে আৰু তেওঁক সাংবাদিকে সোধা প্ৰশ্ন আছিলে যে আপুনি ইয়াত অসমৰ দৰে অনুভৱ কৰিছে নেকি তেওঁ সেই কথাখিনিকে উত্তৰ হিচাপে দিছে আৰু তাত যিহেতু আমি কৈছোঁৱেই যি উৎসৱ অনুষ্ঠিত হৈছে সেই উৎসৱত যি গীতা মহোৎসৱত যিহেতু অংশগ্ৰহণৰ বাবে তাত অসমৰ লোকো আছে গতিকে তাত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে আৰু তেওঁক সম্ভাষণ জনোৱা হৈছে আদৰণি জনোৱা হৈছে উষ্মা আদৰণি জনোৱা হৈছে আমি কিছু পোনপটীয়া ভিজুৱেলছ এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াম ভিতৰৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ ভিতৰত ভিতৰৰ ভাগৰ দৃশ্য এয়া যি ধৰণে তাত আয়োজন কৰা হৈছে বা ভিতৰৰ ভাগত যিধৰণে তাত সংগতি ৰাখি গীতা মহোৎসৱৰ সৈতে সংগতি ৰাখি তাত যেনেকুৱা ধৰণৰ আয়োজন কৰা হৈছে সেয়া আয়োজনৰ বুজ লৈছে আৰু লগতে গোটেই অনুষ্ঠানটো তেওঁ চাইছে তেওঁ বুজ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে ধনবল বাহুবলৰে ডিমা হাচাও স্বায়ত্তশাসিত পৰিষদ দখলৰ দিশে এতিয়া বিজেপি দল নিৰ্বাচনৰ পূৰ্বে ছখন আসন দখলৰ দিশে বিজেপিৰ দল ইতিমধ্যে ছখন আসনত বিজেপিৰ প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰাৰ পিছত সন্ধানহীন হৈ আছে কংগ্ৰেছৰ তিনিজনকৈ প্ৰাৰ্থী আনুষ্ঠানিক ঘোষণা নকৰিলেও বিজেপি দলে ছখন আসন দখল কৰি এক প্ৰকাৰ ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদ দখলৰ দিশে আগবাঢ়িছে আনহাতে সন্ধানহীন হৈ থকা কংগ্ৰেছৰ তিনিজন প্ৰাৰ্থীয়ে বিজেপিৰ পৰা ধন লৈ আত্মগোপন কৰা বুলি এতিয়া অভিযোগ উঠিছে যদিও কংগ্ৰেছ দলে তিনিজন প্ৰাৰ্থীক অপহৰণ কৰা বুলি অভিযোগ উখাপন কৰিছে কিন্তু তাৰ বিপৰীতে সকলোৱে ধন লৈ কংগ্ৰেছৰ তিনি প্ৰাৰ্থীয়ে আত্মগোপন কৰাৰহে চৰ্চা চলিছে হয়তো সন্ধানহীন তিনি প্ৰাৰ্থীয়েও মনোনয়ন উঠাই লোৱাৰ সন্দেহ আছে আৰু খুব সোনকালে যে এই কথাই পোহৰলৈ আহিব আৰু এই কথাই যে সঁচা প্ৰতিপন্ন হ'ব কাৰণ প্ৰথম অৱস্থাত এই তিনিওগৰাকী প্ৰাৰ্থী তিনিওগৰাকী অপহৰণ হৈছে বুলি খবৰ ওলাল আৰু সেই খবৰৰ ভিত্তিত এক গোচৰ ৰুজু কৰা হ'ল আৰু তাৰপিছতো তেওঁলোকৰ কোনো সন্ধান নোলাল আৰু এতিয়া এক প্ৰকাৰ এটা কথা উল্লেখ কৰিব পাৰি যে তেওঁলোক সন্ধান বা তেওঁলোকক অপহৰণ নহয় তেওঁলোক আচলতে বহু টকাৰ বিনিময়ত হয়তো তেওঁলোকে আবেদন প্ৰত্যাহাৰ কৰিব এনেকুৱা ধৰণৰ যিখিনি কথা এতিয়া ওলাইছে নতুনকৈ সেইখিনি কথাই ওলাইছে ছয় কংগ্ৰেছে আবেদন প্ৰত্যাহাৰ কৰিছে অভিযোগ উঠিছিল তিনি কংগ্ৰেছীৰ কথা যে তেওঁলোকক তেওঁলোকক অপহৰণ কৰা হৈছে কিন্তু প্ৰকৃততে সেয়া অপহৰণ নহয় তেওঁলোকক তেওঁলোকৰ নিৰুদ্দেশক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে আৰু কোৱা হৈছে বিজেপিৰ পৰা ধন লৈ তেওঁলোকে আত্মগোপন কৰিছে नहीं हुआ था तो उसमें बहुत कुछ लोग हम लोग का ऊपर में आने वाला दिन में बा बोल भी दिया बोल भी है कि हम लोग अनकटेस्ट जो सीट गया है उसका ऊपर में कोई बात धमकी उसी हिसाब से बोला है लेकिन ऐसा कुछ न, नहीं हुआ है इसलिए अभी छः कॉन्स्टिटेंसी अनकटेस्ट हुआ है और आने वाला दिन में बाईस टू इलेक्शन हो बाईस टू इलेक्शन हम लोग खेलेगा तो इसलिए मैं ये जो अनकॉन्टेस्ट वाला सीट को मैं सबसे पहले जो लोग हम लोग को इतना सपोर्ट किया है जो लोग बीजेपी सरकार को विश्वास जो बीजेपी सरकार को डेवलपमेंट को अच्छा लग के वो लोग साथ दिया है उस लोग को भी मैं धन्यवाद करता हूँ कांग्रेस का लीडर हो व दूसरा दूसरा का लीडर लोग हो वो लोग हम लोग को सपोर्ट किया है मोदी जी का हेमंत जी का और हम लोग का काम देख के दिमा हासाओ आने वाला दिन में शांति डेवलपमेंट अच्छा में नाम हो रहा है उसको अच्छा लग के आया उसको हम साथ दिया और इसलिए हम उसको उसको वेलकम और मैं धन्यवाद भी देता कॉग्रेस प्रार्थी भय अहम अभूत कांग्रेस कमिटी शीर्ष नेतृत्व कॉग्रेस प्रार्थी दियार भारत प्रदेश कांग्रेस सभापति भूपेन राजनीति যিটো অপৰাধীকৰণৰ প্ৰৱণতা অসমত আজি কিছুদিনৰ পৰা আৰম্ভ হৈছে সেইটো কেৱল কংগ্ৰেছ দলৰ কাৰণে চিন্তাৰ বিষয় নহয় মই ভাবোঁ যে অসমৰ সচেতন ৰাইজে এই বিষয়টোৰ ওপৰত চিন্তা কৰি সিদ্ধান্ত ল'ব লাগিব যে অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত এনেকুৱা ধনসাৱস্য আৰু এছাম অপৰাধীৰ হাতত আমি এৰি দিম নে নিদিম আমাৰ কংগ্ৰেছ দলৰ অপৰাধ কি আমি বিৰোধীৰ ভূমিকাটো নিষ্ঠা সহকাৰে পালন কৰিব বিচাৰিছোঁ আৰু তেওঁলোকে ভয় ভীতি প্ৰলোভন প্ৰদৰ্শন কৰি পেলাই আজি প্ৰাৰ্থীসকলক যিধৰণে নমিনেশ্যন উদ্ধ কৰাইছে এই কথাটো ইয়াৰ অৰ্থটো কি যে জনমতক তেওঁলোকে বিশ্বাস নকৰে ডিমা হাছাউত যিটো অট'নমাছ কাউঞ্চিলৰ ইলেকশ্যন আছে নিৰ্বাচন আছে অতি দুৰ্ভাগ্যজনকভাৱে অতি দুৰ্ভাগ্যজনকভাৱে তাত আঠাইছটা সিট আছে আঠাইশটা সমষ্টি আছে অটোনমাস কাউন্সিলৰ ডিমা হাঁসাও মানে এন সি হল আমার যে অটোনমা কাউন্সিল কিন্তু কথাটো আছে যে তাত নমিনেশন ফাইল পিছত পিছন আমার কংগ্রেস দলের প্রার্থী ইতিমধ্যে নির্দেশ হয়ে আছে অন্তর্ধান হয়ে আছে নিজের ঘরও নাই এতিয়া আমি স্বাভাবিকতে আমি সন্দেহ প্রকাশ করেছো ভয় খাইছো যে নিশ্চয় কিবা মানে ভয় ভাবুকি পাইছে ভয় ভাবুকি পাইছে হয়তো বন্দুকৰ ভয় দেখাইছে বা হয়তো কিবা ধন টকা পইচা লোভত লালচাত লালচা দিছে কিবা পলোভনত পৰিছে এনেকুৱা হয়তো কিবা কাৰণত হয়তো গণতন্ত্ৰক হত্যা কৰি পেলাই হয়তো আজিৰ তাৰিখত তেওঁলোকক আজি মানে অনিৰুদ্দেশ কৰি ৰাখি দিছে আমি ফোনযোগে সংযুক্ত হৈছোঁ পংকজদেৱৰ সৈতে পংকজ প্ৰকৃততে কথাটো কি প্ৰকৃততে কি খবৰ ওলাইছে কি গুজব ওলাইছে যে সঁচাকৈয়ে ধনৰ বিনিময়ত এই তিনিওগৰাকী প্ৰাৰ্থী অন্তৰ্ধ্যান হৈ আছে নেকি আপুনি এটা কথা কব লাগিব যে ডিমা হাছত যেতিয়া নিৰ্বাচন হয় আমি দেখা পাইছো ডিমা হাছাৰ এইটো বিজেপিৰ কংগ্ৰেছৰ ডিমা হাছৰ এইবাৰৰ ক্ষেত্ৰত যিটো হৈছে এইটো আচলতে আমাৰ হাতত তেনেকুৱা তথ্য নাই যে ভয় ভাবকে দিছে দিয়া নাই আচলতে কালি অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই আমাক জনাইছিল যে তেওঁলোকে সন্দেহ কৰিছে যে অপহৰণ কৰিব পাৰে কিন্তু আজি আমি দেখা পাইছো আজি আমাৰ জিলা আয়ুক্তই যিটো প্ৰেছ ৰিজ দিছে মনোনয়ন দাখিল কৰিছিল আৰু এশ এগৰাকী কংগ্ৰেছ প্ৰাৰ্থীয়ে তেওঁলোকৰ মনোনয়ন প্ৰত্যাহাৰ কৰিছে আৰু এই ছয়গৰাকীৰ ভিতৰত তিনিগৰাকী আছে যি ধীৰাজ লাংটাছা আমাৰ ধীৰাজ লাংটাছা গোপীনাথ সিঙু আৰু অপহৃত হৈছে বা তেওঁলোকক যদি কোনোবাই যদি অপহৰণ কৰিছে তেতিয়া তেওঁলোকে পাতৃত্ব কেনেকুৱা প্ৰত্যাহাৰ কৰিলে সেইটো এটা ডাঙৰ কুৱেশ্যন কিন্তু আমি এটা বিশ্ব সুত্ৰ জনামতে তেওঁলোকে বিকি গৈছে তেওঁলোকক তেওঁলোক নিজেই বিকি মানে বিকি গৈছে আৰু বিকি তেওঁলোকে জানে যে তেওঁলোকে নিজিকে আচলতে মাইবং ৱ ৱেষ্টৰ পৰা প্ৰাক্তন চি এম মহিত নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰি আছে আৰু তাত যি কেণ্ডিডেট দিছে কংগ্ৰেছ দলে ধীৰাজ লাংা তেওঁ আচলতে জিকাৰ সম্ভাৱনা কব পাৰো যে বিজেপিৰ লাংপেছা তেওঁ পাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে তাৰ পাছত দেখা পাইছিলো যে জিকাৰ যিটো চান্সেছ সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট আছিলে তেনে পৰিপ্ৰেক্ষিত আমি এটা কথা কব পাৰো পংকজ যে বিনা প্ৰতিদ্বন্দ্বিতাৰে আচলতে বিজেপি জয়ৰ দিশে হয় ছটা ছটা আসনত বিজেপি ডিভা হাছাও সাহিত্য শাসিত পৰিষদৰ চি এম দেৱলাল গল সংবাদমেল দিছে আৰু এই সংবাদমেলত আনকনটেষ্ট হৈছে আৰু অপ্ৰতিদ্বন্দ্বিতা জিকি গৈছে আৰু চি এমে কৈছে যে আচলতে তেওঁলোকে ডিমা হাছাওৰ যি উন্নয়ন বা বিজেপি চৰকাৰৰ উন্নয়ন গৈ কংগ্ৰেছ প্ৰাৰ্থীসকলে তেওঁলোকক সমৰ্থন দিছে বুলি তেওঁ এটা কথা সদৰি কৰিছে আৰু তেওঁ কৈছে যে কোনো ধৰণৰ ভয় ভাবকি বা প্ৰলোভনৰ প্ৰশ্নই নুঠে বুলি কৈছে তেওঁ চাপৰি এনেও আচলতে আপুনি কোৱাৰ দৰে যে ডিমা হাচাও যে যেনেকুৱা ধৰণে নহওক কিয় তাত ধন বল প্ৰয়োগ কৰা হয় বা তাত বাহুবল প্ৰয়োগ কৰা হয় গতিকে ইয়াত বাহুবলৰ কথা বাৰু নাই কোৱা তেওঁলোকে স্পষ্ট ৰূপত তেওঁ নাই কোৱা যে তেওঁলোকে তেনেকুৱা ধৰণৰ আপুনি নিজেও কৈছে যে এনেকুৱা ধৰণৰ কোনো কথা তাত এতিয়ালৈকে নাই শুনা কিন্তু যি ছগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন তেওঁলোকে প্ৰত্যাহাৰ কৰিছে তাৰ ভিতৰত সেই তিনিগৰাকী আছে যি তিনিগৰাকীক লৈ আজি তিনিদিনৰ পূৰ্বে চৰ্চা চলিছিল যে তেওঁলোকক কোনো দুষ্কৃতিকাৰীয়ে অপহৰণ কৰিছে গতিকে তেতিয়াই আচলতে বুজিব পৰা এটা বিষয় আছিলে যে কোনো দুষ্কৃতিকাৰী নহয় কোনো ধৰণৰ এজাহাৰ দাখিল কৰা নাই যদি অপহৃত হৈছিল এজাহাৰ কিয় দিয়া নাই এটা কথা আছিলে আনহাতে অপূৰ্ব কুমাৰ ভট্টাচাৰ্য যি অসম কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক তেওঁ কৈছে যে তেওঁ জিলা ৰিটাৰ্ণিং অফিচাৰক বিষয়টো তেওঁ অৱগত কৰিছিল বুলি কিন্তু আচলতে ঘটনাটো এটা আমি যিটো দেখা পাইছো গোটেই ঘটনাটো এটা ৰহস্যজনক বুলি আমি কব পাৰো নিশ্চয় পংখ ধন্যবাদ জনাইছোঁ আৰু গোটেই কথাখিনি ৰহস্যজনক বুলি নহয় ৰহস্যজনক আছিলে কিন্তু এতিয়া এই ৰহস্যৰ পৰা পৰ্দা উঠিল বুলি এক প্ৰকাৰ ক'ব পাৰি কাৰণ ছজনকৈ যিহেতু কেণ্ডিডেটে বা প্ৰাৰ্থীয়ে ইতিমধ্যে তেওঁলোকে মনোনয়ন প্ৰত্যাহাৰ কৰিছে গতিকে ইয়াকে লৈ এটা কথা বুজিব পাৰি যে তিনিওগৰাকী সেই তিনিগৰাকীক যি তিনিগৰাকীক অপহৰণ কৰা হৈছে বুলি কোৱা হৈছে তেওঁলোক তিনিগৰাকী অপহৰণ প্ৰকৃততে নাই হোৱা তেওঁলোকে ধন লৈ আত্মগোপন কৰিছে সেই কথাই যেন স্পষ্ট ৰূপত আহিছে প্ৰকাশ পাইছে কাৰণ বিনা প্ৰতিদ্বন্দ্বিতাৰে যিহেতু আমি কৈছোৱেই যে ছয় কংগ্ৰেছে যেতিয়া মনোনয়ন প্ৰত্যাহাৰ কৰিছে তাৰ ভিতৰত যেতিয়া তিনিজন আছে তেতিয়াহ'লে বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজেপি জয়ৰ দিশে সমাগত নৱবৰ্ষ নতুন বছৰত পথ দুৰ্ঘটনাৰ ৰোধৰ বাবে অধিক তৎপৰ হৈছে মহানগৰ জিলা পৰিবহণ বিভাগ মহানগৰীৰ ঠায়ে ঠায়ে অনুষ্ঠিত কৰিছে পথ সুৰক্ষা সজাগতাৰ বিশেষ অনুষ্ঠান একত্ৰিছ ডিচেম্বৰ তথা নৱবৰ্ষৰ দুৰ্ঘটনামুক্ত কৰাৰ বাবে কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগে লৈছে বিশেষ পদক্ষেপ ৰাজপথৰ সমান্তৰালকৈ মহানগৰীৰ পাৰ্শ্বৱৰ্তী কেতবোৰ বনভোজস্থলী পৰিদৰ্শন পৰিবহণ বিভাগৰ নাৰেংগী পানীখাইতীৰ ৰাজপথ পানীখাইটিৰ বনভোজস্থলী চন্দ্ৰপুৰৰ বনভোজস্থলীসমূহত পৰিবহণ বিভাগৰ দলে অভিযান চলোৱাৰ লগতে অনুষ্ঠিত কৰিছে সজাগতা অনুষ্ঠান সজাগতা অনুষ্ঠানৰ আয়োজন কৰিছে ঠাই ঠাই পথ সুৰক্ষা সজাগতাৰজাৰ লৈ তেওঁলোকে যিসমূহ পিকনিক স্পট আছে বা যিহেতু নৱবৰ্ষৰ মাজত এতিয়াও পিকনিক স্পটসমূহত গতিকে যাতে নহওক যাতে পথ সুৰক্ষাৰ যি ব্যৱস্থা তাৰ প্ৰতি লক্ষ্য ৰাখি তৎপৰ হৈ পৰিছে এতিয়া পৰিবহণ বিভাগ বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে সজাগতা অনুষ্ঠানৰ আয়োজন কৰা হৈছে সমাগত নৱবৰ্ষক নৱবৰ্ষক লৈ নতুন বছৰত পথ দুৰ্ঘটনা ৰোধৰ বাবে এনেধৰণৰ

গোটেই অসম যুৰি বাইক ৰাইডিঙেৰে চাৰি হাজাৰ কিলোমিটাৰ পথ অতিক্ৰম কৰি তেখেতে পথ সুৰক্ষা জনজাগৰণ আৰম্ভ কৰিছে সকলোলৈকে ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ সহযোগিতা আগবঢ়াইছে আৰু আজি উৎসৱৰ বতৰ এই উইণ্টাৰ ছিজন শীতৰ বতৰ দুদিন পিছত বৰদিন দুদিন পিছত একত্ৰিছ ডিচেম্বৰ এক জানুৱাৰী আৰু কেইদিনমান পিছত ভোগালী বিহু আমাৰ অসমৰ জাতীয় উৎসৱ ভোগালী বিহু গতিকে এই সময়ছোৱাত কাৰো ঘৰত দুখৰ বতৰা যাব নালাগে কোনো লোক দুৰ্ঘটনাত পতীত হয় অবাবতে মৃত্যুবৰণ কৰিব নালাগে উৎসৱ উদযাপন কৰাত কোনো বাধা নাই আমি এই পিকনিকস্থলীলৈকে আহিছোঁ পিকনিক পিকনিক স্পটত আমি এই পিকনিক অৰ্গেনাইজাৰ পিকনিক পিকনিক মানে এই স্পটৰ অৰ্গেনাইজাৰ সকলোকে আমি সকীয়াই দিছোঁ আৰু তেওঁলোকক আমি পৰিবহন বিভাগৰ তৰফৰ পৰা একোখনকৈ ৰিটাৰ্ণ দিছোঁ যাতে উভতিনি যাত্ৰাত কোনো এজন চালকে মদ্যপান কৰি গুচি যোৱা নাই আৰু আমি পিকনিক কৰিব অহা লোকসকলৰ আমি কাঠৰ আহ্বান জনাইছোঁ আমি ৰাস্তাত ডিটিএনএল জারে ডিট টেস্ট কৰিছে যাতে এলকহল আছে নেকি দুই এখন পোৱা গৈছে এটো দুখৰ খবৰ আছলে এনেকুৱা হব নালাগিছিল আৰু আমি জব টাইম টু টু ইয়াৰ পৰা নি যাত্ৰাটো আমি রাস্তা চেক কৰিম ভারতর গোৰো গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল চো দেখলৈ ঘূৰি আহাৰ পিছৰে पुरा দলৰ হৈ